지금 다 되게 하는 거죠? 머리! 그래, 아까 나만 본 거예요. কংগ্রেস গেল বিজেপি গেল ভাগ্য ভালো জিপি তে গেল বিজেপি তো কামে আর এনে হয়ে থাকে কুমির থাকে আর বিজেপি যেনকে গান গাইলে জিকাইছিল এবার হো আম কি ঢোক এবার গান গাই হো আম পলিটিক্স ন করিব বন্ধু আকোবা করু জাতি মাতি ভেটি হেবিলাক লেখা মাই লাভ নাই লোক সেই লেকচাৰ বহুত শুনলো মই এতিয়া 45 বছৰ পাৰ হ'ল সৰুৰ পৰা এইবিলাকে শুনি থাকিলোঁ আৰু তোমালোকতো বহুত সৰু এইবিলাক ইহঁতো সৰু বহুত মোতকৈ চ' আটাইতকৈ বয়স একে মই আছো চ' মৰালৈকে এইবিলাক শুনিবলৈ মন নাই আৰু এখন ভাল অসম সুন্দৰ অসম ধুনীয়া অসমখন দেখিবলৈ মন আছে চ' সেইকাৰণে সৰ্বদাকো কওঁ হিমন্ত দাকো কওঁ যে উল্টাং পাল্টাং কথা নক'ব সেইটো সেইটো দায়িত্ব মোৰ উল্টাক পাল্টাক মই কওঁ হয় সৰ্বদাকো একো নকয় তেখেতে মোৰ অনুৰোধ লৈছে চ' মোৰ অনুৰোধ ভাঙিবলৈ অনুৰোধ জনাইছোঁ আৰু অকণমান চকু মেলি চাওক সেই কৃপা সিন্ধু এনেই বৰ কৃষ্ণ কৃষ্ণ কৰি থাকে খালি কৃষ্ণ কৃষ্ণ কৰি থাকিলে কাম নাই কাম কৰিব লাগিব আৰু বেছি ফেষ্টিভেল পাতি থাকিলে লাভ নাই হয়নে ফেষ্টিভেল পাতি পইচা খৰচ কৰি কৰি আমাৰ ফিল্ম ফেয়াৰ পাতিছে ঠিক আছে ফিল্ম ফেয়াৰ কথাটো বেয়া কথা নহয় মই ভালে পাইছোঁ বাহিৰৰ মানুহ আহিব আমাৰ লগত এটা কোঅৰ্ডিনেশ্যন হয় সেইটো বেলেগ কথা কিন্তু তাৰ ভিতৰুৱা কথাবিলাক কি সেইবিলাক নাজানো আৰু ইণ্টাৰেষ্টিংলি আকৌ এতিয়া খেলো ইণ্ডিয়া পাতিছে তাৰ গানটো আকৌ মই বনাইছোঁ দেই তো মই মানে চেণ্ডউইচ মাজত মই এফালৰ পৰা চেপা এফালৰ পৰা চেপা কিন্তু মই মাজতে থাকোঁ সদায় মই কাৰো নহয় মই কংগ্ৰেছ নহয় বিজেপি নহয় মই কোনো গভৰ্ণমেণ্টৰ নহয় মোৰ চৰকাৰখন নিজৰ মানুহৰ চৰকাৰ সেইকাৰণে মানুহৰ লগত থাকিম সদায় মানুহৰ লগত থাকিম আৰু এই ধৰণে সকলোৱে সহযোগ কৰিব এইকেইদিন মই অকল টিভিয়ে চাই আছোঁ মই পৰিৱেশ হোৱাই নাই গোটেই চব ফালে চব মানুহ ওলাই আহিছে চবেই নিজৰভাৱে নিজৰ ধৰণে ব্যক্ত কৰিছে নিজৰ কথা আৰু ৰাস্তাত ওলাই আহিছে নিজৰ যিখিনি প্ৰকাশ ভিতৰে সেইখিনি তেওঁলোকে ব্যক্ত কৰিছে বিভিন্ন জেগাত সেইটো আটাইতকৈ ভাল লাগিছে আৰু সেইটো অব্যাহত থাকক সকলো ৰাইজ একত্ৰিত থাকক উই শ্বুড বি ইউনিফাইড কমাণ্ডোজ থেংক ইউ